নমস্কাৰ এটা নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ ভিডিঅ'টো বনাব লগা হ'ল এটা বন্ধুৰ পৰা অনুপ্ৰাণিত হৈ বন্ধুজনে মোক আজি দুদিনমান আগতে ফোন কৰিলে ফোন কৰি কি ক'লে যে তাৰ বিয়াৰ বয়স হৈছে আৰু জাগা জাগা ছোৱালী চাই ঘুরি আছে কিন্তু তাৰ যিবিলাক ছোৱালী পছন্দ হয় সেই ছোৱালীবিলাকে আকৌ রিজেক্ট করে আর রিজেক্ট করার কারণ তো কি তার মূৰত চুলি নাই চুলি নাই মানে এক প্রকার গলে টকলা এটা সকলোৰে বেলেগ বেলেগ চিন্তা সকলোৱে বেলেগ বেলেগ কিছুমানে বেয়া পায় কিছুমানে ভাল পায় বা কিছুমানৰ তেনেকুৱা সমস্যাক লৈ কোনো ধৰণৰ এই নাই আপত্তি নাই কিন্তু কিছুমানে আপত্তি কৰে আৰু তাৰ যিটো সেই বন্ধুজনৰ সমস্যা হৈছে সেইটোৰ কাৰণে মোক ফোন কৰিলে ফোন কৰি মোক বিধান বিচাৰিলে সাধাৰণতে এনেকুৱা এইবিলাক বিধান মই ৰাজহুৱাকৈ নিদিওঁ আৰু মোক যিসকলে পাৰ্চনেলি লগ কৰে ব্যক্তিগতভাৱে লগ কৰে তেওঁলোককো দিওঁ ছ'চিয়েল মিডিয়াত ইউটিউব বা ফেচবুকত এইবিলাক দিলে কি হয় যিবিলাকে ব্যৱহাৰ কৰা নাই বা যিবিলাকৰ দৰকাৰ নাই এইবিলাক বিধানৰ সেইবিলাকে বিভিন্ন ধৰণৰ উল্টা পাল্টা কমেণ্ট কৰি থাকে তো সেইকাৰণে মই এইবিলাক বিধান কিছুমান তেনেকুৱা বিধান ছ'চিয়েল মিডিয়াত নিদি যিসকলে মোক ব্যক্তিগতভাৱে লগ কৰে সেইবিলাকক তেনেকুৱা বিধান দিওঁ এতিয়া বহুতে ভাবি থাকে চুলি নোহোৱা হোৱা বন্ধুজনৰ বয়স মাত্ৰ বত্ৰিছ বছৰ হৈছিল চুলি নোহোৱা হোৱা জেনেটিক কাৰণ হ'ব পাৰে বা কিবা বেলেগ কাৰণ হ'ব পাৰে বা বিভিন্ন ধৰণৰ চিন্তা মনলৈ আহি থাকে আৰু বিভিন্ন বস্তু লগাই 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 এটা সময়ত তেওঁলোকে কি হয় মানে কোনো সেই ওপৰত বিশ্বাস নোহোৱা হৈ যায় মানে হাৰি যায় হাৰ মানিলে নাই আৰু নহ'ব আৰু আৰু তেনেকুৱা অৱস্থাত দুই এজন মোৰ তালৈ আহে যে চাৰিওফালেটো ট্ৰাই কৰিলোঁ এতিয়া কিবা কৰিব পাৰি নেকি আৰু মই তেওঁলোকক মোৰ যি পাৰোঁ মই বিধান দিওঁ আৰু ঈশৰৰ কৃপাত আজিলৈকে মই এই বিষয়ত বা বাকী বেলেগ বিষয়টো যিবিলাক বিধান দিছোঁ এইটো ঈশ্বৰৰ কৃপা বুলি ক'ব লাগিব যে এতিয়ালৈকে এই বিধানবিলাক ফেইল হোৱা নাই হয়তো তাৰে মাজত এজন দুজনে যি বিধান ব্যৱহাৰ কৰাৰ নিয়ম দিছোঁ সেইমতে কৰিব পৰা নাই বা বুজি পোৱা নাই তাৰ ফলত তেওঁলোকৰ ৰিজাল্ট পোৱাত হয়তো অলপ দেৰি হৈছে কিন্তু ৰিজাল্টটো পায়েই যায় প্ৰকৃতিৰ শৰীৰ যিহেতু প্ৰকৃতিৰ লগত আমি জড়িত হৈ থাকিব পাৰিলে ভাল আৰু চলি যোৱাটো যায় মানুহৰ যেনেটিক কাৰণ যদি কোনোবাই কব বিচার মানে কম যে জেনেটিক কারণ এক প্সেটে বাকি নাইনটি নাইন আমার ফুল লাইফস্টাইল ফুল খাওয়া বুয়া কি খাব লাগে আমি না নাজানো কি লগাব লাগে না জানো আর নাইনটি পার্সেন্ট মানুষ চলি যায় শ্যাম্পুর কারণে হয়তো বহুতে বুঝি নাপায় পায় শেম্পুর কারণে নাইনটি পার্সেন্ট মানুহ চুলি যায় কিয় যায় শ্যাম্পুত যাক কেমিকেল থাকে সেইবিলাকে চুলির গুড়ি নষ্ট করে দিয়ে আৰু নষ্ট কৰি চুলি হরাই দিয়ে সরি যায় আর শ্যাম্পু মানুহে তথাপিও ব্যবহার কৰি থাকে শ্যাম্পু যেহেতু টিভিত বারে বারে কই থাকে অমুক শ্যাম্পু লগাও তমুক শ্যাম্পু লগাও মানুহে নিজৰ মগজু ব্যবহার নকি শ্যাম্পুত কি কি আছে এইটো জানিব নিবিচাৰি টিভিত দেখি যিটো চেম্পু যেতিয়া তেতিয়া যি টি টিভিত যি কয় চিজনেল হয় নে টিভিত কেতিয়াবা কিবা কেতিয়াবা কিবা কেতিয়াবা কিবা এনেকৈ ব্যৱহাৰ কৰি কৰি এটা সময়ত কি হয় মানুহজন সম্পূৰ্ণ টকলা হয় আৰু মানুহজন ইফাল সিফাল হেৰি কৰি কোনোবাই হয়তো মূগত মূৰত এইটো ভৰাই দিয়ে যে জেনেটিক কাৰণ তোমালোকৰ দেউতাৰো নাই তোমাৰো নাই আচলতে তেনেকুৱা নহয় তেনেকুৱা কথা নহয় মানুহে নিজৰ ভুলৰ কাৰণে চুলি নোহোৱাকৈ দিয়ে জেনেটিক কাৰণ নহয় একদম ক'ৰবাত এক পাৰ্চেণ্ট হ'ব পাৰে ত' চুলি কম বয়সত কিয় যায় ফুল লাইফ ষ্টাইলৰ কাৰণে বেছিভাগ মানুহে কম বয়সত চুলি যায় ফুল লাইফ ষ্টাইল মানে কি কি খাব লাগে কেতিয়া খাব লাগে আমি একদম নাজানো আপোনালোকে যদি অলপ মানুহ ট্ৰেকত আনে লাইফটো যিসকলৰ আজি বিছ বাইছ বছৰীয়া ল'ৰা ছোৱালীবিলাকৰ যি একদম ভয়ংকৰভাৱে চুলি সৰি আছে তেওঁলোকে যদি অলপো যদি জীৱনটো তেওঁলোকৰ লাইফ ষ্টাইলটো ট্ৰেকত আনে তেনেহ'লে চুলি সৰা বন্ধ কৰিব পাৰে আৰু ভৱিষ্যতে টকলা নহয় তেওঁলোকে টকলা হ'লে কি কৰিব লাগে মই তাৰ বিধান দিম তাৰে আগতে এইখিনি বুজি লওক ৰাতি সোনকালে শুব লাগিব ৰাতি সোনকালে শুব লাগিব মানে আধা আধা ৰাতি মোবাইল চাই চাই যিসকলে ব্যস্ত থাকে সেইবিলাকৰ চুলি বেছি হয় ৰাতি সোনকালে শুব লাগিব সোনকালে খাব লাগিব যিমান পাৰে সোনকালে খোৱা আৰম্ভ কৰিব যদি পাৰে নোৱাৰিলে কথা নাই যদি পাৰে ছয়টাৰ পৰা সাতটাৰ ভিতৰত খাব লাগে খাদ্য খাব লাগে আৰু ছয়টাৰ পৰা সাতটাৰ ভিতৰত খাদ্য খালে আগৰাতি খাদ্য হজম হৈ যায় পিছ ৰাতি বহি আকৌ পেট চাফা হৈ যায় কিন্তু পিছ ৰাতি যদি খাদ্য খায় এঘাৰটা বাৰটাত তেনেহলে কি হয় হজম হ'বলৈ হ'ব নাপায় সময় নাপায় আৰু গোটেই ৰাতি ভিতৰৰ অংগবিলাক কাম কৰি থাকিব লগা হয় ৰেষ্ট নাপায় শৰীৰটোৱে কেতিয়াবা টোপনি আহিলেও ভিতৰৰ অংগবিলাক ৰেষ্ট নাপায় তাৰ ফলত যি দৰকাৰী আমাৰ মাইক্ৰনিউট্ৰিয়েন খনিজ লৱণ আদি শৰীৰে পাব লাগে সেইবিলাক নাপায় আৰু এটা সময়ত ধৰ চুলিৰ কাৰণে যিবিলাক দৰকাৰ ছালৰ কাৰণে যিবিলাক দৰকাৰ সেইবিলাক খাদ্যৰ পৰা গ্ৰহণ কৰিব নোৱাৰে ফলত এটা সময়ত চুলি সৰা আৰম্ভ কৰে আৰু গৈ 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 মানুহজন টকলা হৈ যাব লগা হয় দ্বিতীয়তে কি খোৱা হেবিট খোৱা হেবিট এনেকুৱা বস্তু নাখাব যিটো বেছিকৈ প্ৰচেছ কৰা আছে বেছিকৈ প্ৰচেছ কৰা মানে ধৰক আপুনি জুচ খাইছে ৰাস্তাত কুঁহিয়াৰৰ জুচ খাইছে নাৰিকলৰ পানী খাইছে ঠিক আছে যদি আপুনি সেই ঠাইত ককাক'লা পেপচি বা বিভিন্ন ধৰণৰ মিৰিণ্ডা এইবিলাক খাইছে তেনেহ'লে সেইটো প্ৰচেছিং ফুড ঠিক তেনেদৰে বেছিকৈ প্ৰচেছ কৰা বস্তু আপোনাৰ তেল খাব লাগে খাতি সৰিয়হৰ তেল খাব লাগে যদি আপুনি ৰিফাইন তেল খাই আছে তেনেহ'লে চুলি সৰাটো স্বাভাৱিক কাৰণ কি চুলিত এটা তেল থাকে ছালত এটা তেল থাকে সেইটু খাতি তেলৰ তেলের আহে আর খাতি সরহর তেল যদি না খাও রিফাইন তেল খাও তে হলে সেই তেল আমি নাপাও চুলি আৰম্ভ আরম্ভ করে তারপর আটাইতক ডর রিজন শ্যাম্পু শ্যাম্পু কিছু কেমিক্যাল থাকে এটা থাকে শাইনিং এজেন্ট যি চুলিটুক উজ্জ্বল করে দিয়ে শাইনিং এজেন্ট বলে কয় পিছত এসএলএস এসএলএস বা এসএলএস বলে কয় এসএলএস সডিয়াম সালফেট সালফাইড ফেন কাম করে মানুহে কারণ ফেন নোহা শ্যাম্পু মানুহৰ মগজুত এটা বেমাৰ বেমার গৈছে এনেকুৱা এটা পকা সুমায় গৈছে বেছিভাগ মানুহৰে ফেন নহলে মানুহে ভাবে কি শ্যাম্পুটো কাম কৰা নাই আসলে হয় নহয় ফেন যেটো যেমিক আপোনাৰ চেম্পু লগাই ব্যৱহাৰ কৰে সেইটো এটা কেমিকেল সেইটো কেঞ্চাৰ পৰ্যন্ত কৰি দিব পাৰে সেইটো তাৰে পিছত তেনেকৈ বহুত কেইটা কেমিকেল থাকে যি অত্যন্ত ভয়ংকৰ চেম্পু নলগাব চেম্পু যদি নলগাই কি লগাব চেম্পুৰ ঠাইত চেম্পুৰ ঠাইত আমি আগতে আমাৰ ককা আইতাহঁতে যিবিলাক বস্তু ব্যৱহাৰ কৰিছিল সেইবিলাক ব্যৱহাৰ কৰিব পাৰে চেম্পু ঠাইত ব্যৱহাৰ কৰিব পৰা আটাইতকৈ ভাল বস্তু কলা খাৰ যি কলৰ ভীমকলৰ খাৰ বনাওঁ সেইটো আটাইতকৈ ভাল চাউল ধোৱা পানীটো মূৰ ধুব পাৰি ধুনীয়াকৈ চাফা হৈ যায় কলাৰ খাৰৰ পিছত কলৰ খাৰৰ পিছত চাহপাতৰ পানী এক চামুচ চাহপাত দি যিখিনি উতলা পানীত মিক্স কৰি হেৰি কৰি পেলাই ধুনীয়াকৈ ধুব পাৰে ঠাণ্ডা হ'লে পানীটো মাথা ধুব পাৰে তেতিয়া কি হয় চুলিটো ক'লাও হৈ যায় আৰু চাফাও হৈ যায় এইদৰে বিভিন্ন বস্তু আছে তাৰপিছত এইবিলাকো যদি নাপায় আমাৰ এটা পাউদাৰ চেম্পু আছে আমলখি চিকা কাৰি ৰিঠা মেথি এইবিলাক মিক্স কৰা এটা পাউদাৰ চেম্পু আছে সেইটো পানীত গুলি গৰম পানীত গুলি অলপমান খা মানে ঠাণ্ডা হ'লে সেইটো মূৰত লগাই আধা ঘণ্টা পিছত ধুই দিব পাৰে এইদৰে ধৰিলে মূৰ চাফা হৈ যায় কিন্তু চেম্পু লগালে নষ্ট হৈ যায় মূৰ নষ্ট মানে কি প্ৰথমতে দেখাতো আপোনাৰ ঠিকে কিন্তু লাহে লাহে চুলি সৰি হৰি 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 গৈ টকলা হৈ যাব আৰু আপুনি অনুভৱ কৰিব নোৱাৰিব আপুনি ভাবিও কি মোৰ দেউতা টকলা আছিল ময়ো টকলা তেনেকুৱা নহয় তাৰপিছত সদায় টাইমত উঠি খাদ্য খাব লাগে ৰাতিপুৱা উঠি গৰম পানী খাব রা উঠি গরম পানি খাই উঠি লগে লগে একো না খাব এক ঘণ্টা পিছত খাব গ্যাস এসিডিটি যার হয় তারও চুলি হরে। গ্যাস এসিডিটি বেশি হয়ে থাকলে চলি হরে। সদায় রাতে উঠি প্রথম কাম গরম পানি খাব গরম পানি খাই এক ঘণ্টা একো না খাব ময়দা রিফাইন তেল ডালদা সয়াবিন এগুলা একদম না খাব ময়দা রিফাইন তেল ডালদা সয়াবিন এগুলো একদম না খাব ময়দা মানে ময়দা আৰু ময়দাৰ বায়ু প্ৰডাক্ট যেনেকুৱা ব্ৰেড থাকিল ময়দাৰ পৰা বনোৱা বিস্কুট যি আমি ফাষ্টফুডৰ দোকানত চাও চাওঁ কিবাকিবি কিবাকিবি খাওঁ এইবিলাক নাখাব এইবিলাকে চুলি শৰাই দিয়ে তাৰপিছত মাছ মাংস যিমান পাৰে কম খাব মাছটো চুলিৰ কাৰণে সিমান এটা বেয়া নহয় কিন্তু মাংসটো চুলিৰ কাৰণে আমি যি খাওঁ আজিকালি প্ৰচেছিং মিট বুলিয়ে কয় আজিকালি ফৰামত হোৱা মাংস মানে প্ৰচেছিং মিট ত' চাব মাছ মাংস কম কৰি খাব তেতিয়া লাহে লাহে নিজে নিজে চুলি সৰা বন্ধ হৈ যাব এতিয়া চুলি সৰা বন্ধ নিজে নিজে হ'ব তাৰপিছত আপোনালোকে এটা তেল লগাব পাৰে যিসকলৰ ছেম্পু লগাই লগাই চুলিৰ তেলটো যিটো প্ৰাকৃতিকভাৱে তেল এটা থাকে সেইটো নোহোৱা হৈ গৈছে আৰু বেছিকৈ এলকহল খোৱা মানুহৰো প্ৰাকৃতিক যিটো তেল থাকে সেইটো নোহোৱা হৈ যায় মদ খোৱা মানুহবিলাকৰ চুলিবিলাক শুকান শুকান হৈ থাকে চাব শুকান চুলি চালেই গম পাব ত' বেছি শুকান চুলি থাকে তো এলকহলৰ যাৰ হেবিট আছে যদি চুলিখিনি বচাব ইচ্ছা আছে তেনেহ'লে এলকহল খোৱা কমাই দিব লাগিব ৰাতি ৰাতি অল ইন ৱান তেলটো আমাৰ লগাব সেইটো বিৰাট ভাল চুলিৰ কাৰণে এতিয়া আহিছোঁ টকলা মানুহৰ কি কৰিব পাৰে তেওঁলোকে ঘৰুৱাভাৱে কি বিধান আছে তেনেকুৱা যি চুলি আহিব এইটো বিধান মই তেনেকৈ ৰাজহুৱা কৰি কাকো দিয়া নাই কাৰণ সকলোৱে সহজভাৱে ল'ব নোৱাৰে আৰু যিবিলাকক দিছোঁ মই ব্যক্তিগতভাৱে লগ পাই যিবিলাকক দিছোঁ তেওঁলোকৰ তিনি হাজাৰ মান মানুহক দিছো এতিয়ালৈকে আৰু এই তিনি হাজাৰৰ এজনৰ এনেকুৱা নাই যিয়ে ৰিজাল্ট পোৱা নাই বুলি মোক কৈছে মেক্সিমাম মানুহে ৰিজাল্ট পাইছে কিন্তু ৰিজাল্ট পাবলৈ এটা ধৈৰ্য লাগিব সময় লাগিব নিৰ্দিষ্ট সময় লাগিব এনেকুৱা নহয় আপুনি দহদিন পোন্ধৰ দিন ব্যৱহাৰ কৰি পেলাই হ'ব আৰু তেনেকুৱা নহয় ধৰ্য সহকাৰে দুই তিনিবছৰ কামটো কৰিব লাগিব ব্যৱহাৰ কৰিব লাগিব তাৰপিছতহে আপোনালোকে আশা কৰিব পাৰিব ভাল ৰিজাল্টটো প্ৰথমতেতো দুই তিনি মাহত চলি আহি যাব কিন্তু পিছত পিছত আকৌ সৰি যাব পাৰে আহা চুলি আকৌ সৰি যাব পাৰে সেই গতিকে নিয়মখিনি পালন কৰি ধৈৰ্য সহকাৰে দুই তিনিবছৰ কৰক তেতিয়া মানুহৰ চুলি অহাটো সম্ভৱ আপুনি গছৰ ফুল এটা ফুলগছৰ ফুল এটা উঘালি আনি ইয়াৰ পৰা তাত বেলেগ ঠাইত লগাই দিয়ক চাওক আপুনি যিকোনো প্ৰচেছ নকৰক কিয় ফুলটো কিছুদিন পিছত আকৌ মৰহি যাব ঠিক সেইদৰে যি আমি কৃত্ৰিম চুলি লগাওঁ যাক হেয়াৰ প্লেণ্টেশ্যন বুলি কয় সেই চুলি কিছুদিন পিছত নোহোৱা হৈ যায় কিন্তু আপুনি যদি আকৌ যি আপোনাৰ হৈছিল সেই তাতে প্ৰাকৃতিক উপায় অম্ব অৱলম্বন কৰি থাকে তেনেহ'লে যি চুলি আহিব সেইটো লং টাইম থাকিব আপোনাৰ লগত কি কৰিব লাগিব নিয়মখিনি ক'লোঁ ৰাতিপুৱা উঠি গৰম পানী খাব প্ৰচেচিং খাদ্য নাখাব প্ৰচেছিং খাদ্য বুলি ক'লে বটলৰ পানীটো প্ৰচেছিং কৰা হয় বটলৰ পানীও নাখাব যায় চুলি ৰাখিব ইচ্ছা কৰে বাহিৰত গ'লে ষ্টীলৰ বটলত বা কাছৰ বটলত পানী লৈ যাব বেছি বাহিৰৰ খাদ্য নাখাব নৰ্মেল লাইফ ষ্টাইলত থাকিব নিয়ম নীতিত থাকিব সোনকালে শুব সোনকালে খাব সোনকালে উঠিব এইখিনি তিনিটা সূত্ৰ ৰাতিপুৱা ৰজাৰ খাদ্য দুপৰীয়া ৰজাৰ খাদ্য গধূলি ভিক্ষাৰী খাদ্য এইখিনি পালন কৰিব তাৰপিছত বিধানটো শুনক তামৰ বাতি এটা ল'ব তামৰ বাতি এটাত কি কৰিব দৈ চাৰি পাঁচ চামুচমান দৈ থৈ দিব চাৰি পাঁচদিন থোৱাৰ পিছত দৈখিনি ঘুটি দিব খুটি দিলে দেখা পাব দৈখিনি সেউজীয়া হৈ গৈছে আৰু যদি সেউজীয়া হোৱা নাই আকৌ দুদিন থৈ দিব পাৰে আৰু যেতিয়া সেউজীয়া হৈছে দৈখিনি তেতিয়া এনেকৈ মূৰত বঢ়িয়া কৰি মালিচ কৰি কৰি য'ত য'ত আছে এনেকৈ এনেকৈ মালিচ কৰি কৰি ধুনীয়াকৈ দৈখিনি এনেকে লগাও মই দৈখিনি লগাওঁ লগাই এক ঘণ্টামান থৈ দিয়ক এক ঘণ্টা পিছত ধুই দিয়ক ধুনীয়া কৰি আকৌ চেম্পু চেম্পু লগোৱাৰ দৰকাৰ নাই এনে পানীৰে চিম্পল পানীৰে ধুই দিব সাধাৰণ পানীৰে ধুই দিব সপ্তাহত তিনিদিন কৰিব আৰু ৰাতি ৰাতি আমাৰ অল ইন ৱান তেলটো লগাব ৰাতি ৰাতি অল ইন ৱান তেলটো লগাব আৰু সপ্তাহত তিনিদিন সেইটো কৰিব আৰু ধৈৰ্য সহকাৰে তিনিবছৰ কৈছোঁ মই তিনিবছৰ লগাব ৰিজাল্ট আপোনালোকৰ তিনি মাহতো পাই যাব পাৰে কিন্তু ধৈৰ্য সহকাৰে লগাব তিনিবছৰ তেতিয়া সাধাৰণ নৰ্মেল মানুহৰ দৰে চুলি আহি যাব তাৰপিছত মোৰ ফনাৰ কাৰণে আপোনালোকে এনেকুৱা মহৰ সিঙৰ ফণী আনি ল'ব অনলাইন পোৱা যায় আমাৰ তাতে নাপায় ফ্লিপকাৰ্ট চিপকাৰ্টত পায় ম'হৰ সিঙৰ ফণী এনেকুৱা ম'হৰ সিঙৰ ফণী আনিব প্লাষ্টিকৰ ফণীত এটা প্ৰব্লেম হয় আপোনালোকে গম পায় চুলিবিলাক আঠা লাগি যায় আৰু চুলিবিলাক আঠা লাগে ঘৰখন শক্তি এটা মানে টানি নিয়া আপুনি প্লাষ্টিকৰ ফণী এখন এনেকৈ লগাই চাওক চুলিবিলাক গাৰ লোমবিলাক প্লাষ্টিক আকৰ্ষণ কৰিব কিন্তু মহৰ সিঙৰ সেইটো নহয় আকৰ্ষণ কৰাৰ ফলত ফণিত চুলি বেছিকৈ সৰে তো প্লাষ্টিকৰ বস্তুটো এনেই ব্যৱহাৰ কৰিব নালাগে মহৰ সিংহৰ ফণী আপোনালোকে আনি ব্যৱহাৰ কৰক আৰু এইদৰে কৰক তিনি বছৰ চাৰি বছৰ পিছত সাধাৰণ মানুহৰ দৰে চুলি আহি যাব আৰু আপোনালোকে তেতিয়া নতুন জীৱন পোৱা যেন পাব আকৌ এবাৰ কৈছোঁ মই এইটো বিধান ৰাজহুৱা নকৰোঁ বুলি ভাবিছিলোঁ আৰু দিয়াও নাই ৰাজহুৱা কৰি আজি দিলোঁ কাৰণ বন্ধুজনৰ ফোন পালোঁ ফোন পাই মোৰ অলপ বেয়া লাগিল হয়তো তেনেকুৱা বহুত থাকিব পাৰে আৰু বহুতে লাজত নাহিব পাৰে বা কাৰোবাৰ সময় নহ'ব পাৰে মোক লগ কৰাৰ বা কিবা বিভিন্ন প্ৰব্লেম থাকিব পাৰে আৰু সেইকাৰণে মই ৰাজহুৱা কৰি এইটো দিলোঁ আশা কৰোঁ আপোনালোকৰ ভাল লাগিল আকৌ লগ পাম নতুন ভিডিঅ'ত ধন্যবাদ